আজিৰ পৰা এনেকৈ নকৰিবা ডাইৰেক্ট কি কৰিবা তোমালোকে ডাইৰেক্ট এনসাৰ পাতিবা এনেকৈ কৰিবা তোমালোকে এই ধৰণে কৰিবা নমস্কাৰ বন্ধুসকল সকলোকে ষ্টাডি প্লাস মাষ্টি চেনেললৈ ওয়েলকাম জনালো আজি আমি এই ক্লাছত 1 ৰ পৰা 50 লৈ স্কয়াৰ উলিওৱাৰ শৰ্ট ট্ৰিক শিকিম আহা আমি ক্লাস স্টাৰ্ট কৰো তোমালোকে নৰমালি 1 ৰ পৰা 10 লৈ স্কয়াৰ তৎক্ষণাত উলিয়াব পৰা নহয় জানো যদি তাতকৈ ডাঙৰ নাম্বাৰ হয় তেন্তে তোমালোকৰ স্কয়াৰ উলিওৱাৰ প্ৰবলেম হয় সাপোজ ধৰি লোৱা তোমাক 11 ৰ স্কয়াৰ উলিয়াব দিছে তুমি কেনেকৈ উলিওৱা 11 দুটা পূৰণ কৰা নহয় জানো 11 * 11 ইয়াতে 1 1 1 1 1 2 1 হনে তোমালোকে এনেকৈ কৰা নহয় জানো তোমালোকে কি কৰিবা আজিৰ পৰা এনেকৈ নকৰিবা ডাইৰেক্ট কি কৰিবা তোমালোকে ডাইৰেক্ট এনসাৰ পাতিবা কি পাতিবা এটো চোৱা এটো 11 ৰ স্কয়াৰ উলিয়াব দিছে এটো চোৱা এটো স্কয়াৰ বনাম কি হ'ব 0 1 এটো স্কয়াৰ 1 ইয়াতে তিনটা পূৰণ কৰিলে কি হ'ব 2 0 ইয়াতে চোৱা 1 2 1 এনেকৈ কৰিবা তোমালোকে এই ধৰণে কৰিবা ইয়াতে চোৱা 1 ৰ স্কয়াৰ 1 স্কয়াৰ মানে কি 1 দুটা পূৰণ কৰিলে কি হ'ব 1 * 1 পূৰণ কৰিলে কি হ'ব 1 হল এতিয়া চোৱা এটো 2 স্কয়াৰ মানে কি 2 দুটা পূৰণ কৰিলে কি হ'ব 4 3 স্কয়াৰ মানে কিমান 9 4 স্কয়াৰ মানে কিমান 16 5 স্কয়াৰ মানে কিমান 25 6 স্কয়াৰ মানে কিমান 36 7 স্কয়াৰ মানে কিমান 49 8 স্কয়াৰ মানে কিমান 64 9 স্কয়াৰ মানে কিমান 81 10 স্কয়াৰ মানে কিমান 100 হল এতিয়া আমি 11 ৰ স্কয়াৰ উলিয়াব লাগে তোমালোকে 11 ৰ স্কয়াৰ উলিয়ালে কেনেকৈ উলিওৱা ইয়াতে চোৱা 1 * 1 দুটা 11 পাতি লোৱা হয়নে নহয় তাৰ পিছত কি কৰা পূৰণ কৰা ইয়াতে চোৱা 1 1 1 1 ইয়াতে এটা চোৱা 1 2 1 এনেকৈ কৰা তোমালোকে নহয় জানো তোমালোকে এনেকৈ কৰা হয়নে নহয় তোমালোকে কি এনেকৈ নকৰিবা তো ইয়াতকৈ শৰ্টকাট তোমালোকে কেনেকৈ কৰিবা এনেকৈ কৰিবা চোৱা 1 11 ৰ স্কয়াৰ উলিয়াব দিছে হয়নে নহয় আমি প্ৰথমতে কি কৰিম এই 1 ৰ স্কয়াৰ উলিয়াব লাগিব এই 1 ৰ স্কয়াৰ উলিয়ালে কি হ'ব 1 ৰ স্কয়াৰ 1 হয়নে নহয় এটা কথা মনত ৰাখিবা এই 1 টো আমি স্কয়াৰ উলিয়াব লাগে হয়নে নহয় ইয়াৰ স্কয়াৰটো ভ্যালুটো কি হ'ব লাগিব 2 ডিজিট নাম্বাৰ ইয়াতে চোৱা 1 ৰ স্কয়াৰ কি আছে 1 হয়নে নহয় এই 1 ডিজিট নাম্বাৰ হয়নে নহয় গতিকে আমি কি কৰিম ইয়াক 2 ডিজিট নাম্বাৰ বনাব লাগিব 2 ডিজিট নাম্বাৰ বনাবলৈ হলে আমি কি কৰিম এই 1 ৰ লেফট সাইডত নাইবা ৰাইট সাইডত 0 বহাব লাগিব আমি কোন সাইডত 0 বহাম আমি লেফট সাইডত 0 বহাম কিয় যদি আমি ৰাইট সাইডত 0 বহাম তেতিয়া কি হ'ব 10 হ'ব হয়নে নহয় 10 হলে কি হ'ব ইয়াতে চোৱা যদি 1 ৰ ৰাইট সাইডত আমি এটো 1 হয়নে নহয় 1 ৰ ৰাইট সাইডত আমি 0 বহালে আমি কি পাম 10 হ'ব হয়নে নহয় 10 টো 1 ৰ স্কয়াৰ হয় জানো নহয় গতিকে আমি কি কৰিম 1 ৰ লেফট সাইডত আমি 0 বহাম হল এতিয়া চোৱা আকৌ কি কৰিব লাগিব এই 1 টোৰ স্কয়াৰ উলিয়াব লাগিব এই 1 টোৰ স্কয়াৰ উলিয়ালে কি হ'ব 1 ইয়াতে আমি 1 টো পাতি দিলো হল এতিয়া কি কৰিম এই 1 টোৰ তলত আমি 0 এটা বহালো হল এতিয়া তাৰ পাছত আমি কি কৰিব লাগিব এই 1 টোৰ লগত এই 1 টো মাল্টিপল কৰিব লাগিব মাল্টিপল মানে কি পূৰণ আৰু এই 1 টোৰ লগত এই তিনিটাকে কি কৰিব লাগিব মাল্টিপ্লাই কৰিব লাগিব মাল্টিপ্লাই কৰিলে কি পোৱা যাব 1 * 1 1 1 * 2 কি হ'ব 2 আমি 2 টো ক'ত পাতিম 2 টো ইয়াত পাতিম এটা কি কৰিবা ইয়াত প্লাস কৰিবা প্লাস কৰিলে কি হ'ব 1 2 1 এইটোৱে হ'ব ইয়াৰ এনসাৰ ইয়াতে চোৱা ইয়াতে পাতি দিয়া 1 2 1 এটা তোমালোকে বুজি পাইছা নাই তোমালোকে এনেকৈ নকৰিবা এনেকৈ কৰিবা আমি কি কৰিব লাগে 12 ৰ স্কয়াৰ উলিয়াব লাগে হয়নে নহয় 12 ৰ স্কয়াৰ আমি কেনেকৈ উলিয়াম প্ৰথমতে আমি 12 টো পাতিলো ইয়াৰ স্কয়াৰ হল হয়নে নহয় এতিয়া চোৱা এই 2 টো আমি কি কৰিব লাগিব স্কয়াৰ উলিয়াব লাগিব 2 টো স্কয়াৰ কৰিলে কি হ'ব 4 2 টো স্কয়াৰ কি পালো 4 4 টো কি সিঙ্গল ডিজিট নাম্বার হনে নহয়
ইয়াক আমি কি 2 ডিজিট নাম্বাৰ বনাব লাগিব 2 ডিজিট নাম্বাৰ বনাব হলে কি কৰিব লাগিব 4 ৰ লেফট সাইডত 0 নাইবা ৰাইট সাইডত 0 বহাব লাগিব আমি কি কৰিম 4 ৰ লেফট সাইডত 0 বহাম কিয় যদি আমি 4 ৰ এটো সোয়া 4 ৰ ৰাইট সাইডত যদি আমি 0 বহাও তেতিয়া কি হল 40 হল 42 2 ৰ স্কয়াৰ হয় জানো নহয় গতিকে আমি কি কৰিব লাগিব আমি লেফট সাইডত 0 বহাম হল এতিয়া সেকেন্ড স্টেপ আমি কি কৰিব লাগিব এই 1 2 1 2 কি কৰিব লাগিব আমি স্কয়াৰ উলিয়াব লাগিব 1 2 স্কয়াৰ উলিয়ালে কি হ'ব এটা সোয়া 1 ৰ স্কয়াৰ কি হ'ব 1 গতিকে আমি কি পাতিম ইয়াতে 1 হল এতিয়া এই 4 টোৰ তলত আমি কি পাতিব লাগিব 0 এটা বহাব লাগিব বহাই দিলু হল এতিয়া সোয়া 2 আৰু 1 আৰু 2 পূৰণ কৰিব লাগিব তাৰ লগত কি কৰিব লাগিব এই 2 টোৰো পূৰণ কৰিব লাগিব এই গুটেই তিনটাকে কি কৰিব লাগিব পূৰণ কৰিব লাগিব তিনিটাকে পূৰণ কৰিলে কি হ'ব 1 * 2 2 হল 2 * 2 কিমান হল 4 ইয়াতে সোয়া কি হল এতিয়া প্লাস কৰি দিয়া 1 4 4 आंसर কি পালো 144 এটা পাতি দিয়া 144 এতিয়া তোমালোকে বুজি পাইছা নাই যদি বুজি পোৱা নাই তেন্তে টেনশন লোৱাৰ কোনো কাৰণ নাই আৰু দুটামান কৰি দিম তোমালোকক তেতিয়া তোমালোকে ভালদৰে বুজি পাবা যদি বুজি পোৱা নাই তেন্তে ৰিপিট কৰি চাবা তেতিয়া আৰামছে বুজি পাবা এতিয়া আমি কি কৰিব লাগে 13 ৰ স্কয়াৰ উলিয়াব লাগে 13 ৰ স্কয়াৰ উলিয়াবলৈ হলেও আমি কি কেনেকৈ উলিয়াব লাগিব এটো সোয়া 13 ৰ স্কয়াৰ উলিয়াব লাগে হল এটা সোয়া এটো 3 ৰ আমি স্কয়াৰ উলিয়াব লাগিব 3 ৰ স্কয়াৰ উলিয়ালে কি হ'ব 9 কেনেকৈ 3 টো আমি কি কৰিব লাগিব স্কয়াৰ উলিয়াব লাগিব স্কয়াৰ উলিয়ালে কি হ'ব 3 স্কয়াৰ 9 হয় নহয় ইয়াৰ স্কয়াৰটো কি সিঙ্গল ডিজিট নাম্বাৰ হয় নহয় ইয়াক আমি 2 ডিজিট নাম্বাৰ বনাব লাগিব 2 ডিজিট নাম্বাৰ বনাবলৈ হলে আমি কি কৰিব লাগিব 9 ৰ ৰাইট সাইডত নাইবা লেফট সাইডত 0 বহাব লাগিব আমি কোড 0 বহাম লেফট সাইডত 0 বহাম কিয় যদি আমি ৰাইট সাইডত 0 বহাও তেতিয়া কি হ'ব ই 90 হৈ যাব 90 টো 3 স্কয়াৰ হয় জানো নহয় 3 দুটা পূৰণ কৰিলে 90 পাম জানো না পাম গতিকে আমি কি কৰিম 3 9 ৰ লেফট সাইডত আমি 0 বহাম হল এতিয়া এই 1 2 স্কয়াৰ উলিয়াব লাগিব এই 1 ৰ স্কয়াৰ কি হ'ব 1 এটা সোয়া 1 ৰ 1 2 স্কয়াৰ কৰিলে কি হ'ব 1 হল 1 পালো এতিয়া কি কৰিম এই 9 ৰ তলত আমি 0 এটা বহাম বহালো তাৰ পিছত আমি কি কৰিব লাগিব এই 1 এই তিনিটাকে কি কৰিব লাগিব 1 3 আৰু এই 2 এই তিনিটাকে আমি পূৰণ কৰিব লাগিব ইয়াতে সোয়া 1 * 3 3 3 * 2 কি হ'ব 6 আমি 6 টো ইয়াতে পাতি দিলু এটা কি কৰা প্লাস কৰা কি হ'ব 9 6 1 হল আমি 13 ৰ স্কয়াৰ কি পালো 169 মই তোমালোকক বুজোৱাৰ কাৰণে অলপ লেট হৈছে যদি তোমালোকে নিজে কৰা ম্যাক্সিমাম 2 সেকেন্ড বা 3 সেকেন্ড লাগিব তাতকৈ বেছি টাইম নালাগে বুজি পাইছা ইয়াতে সোয়া এতিয়া মই স্পিড কৰি যাম তোমালোকে যেহেতু বুজি পাইছা নহয় জানো এতিয়া আমি 14 ৰ স্কয়াৰ উলিয়াব লাগে 14 ৰ স্কয়াৰ কেনেকৈ উলিয়াম ইয়াতে আমি 14 টো পাতিম হল ইয়াতে স্কয়াৰ আমি 4 ৰ স্কয়াৰ উলিয়াব লাগে 4 ৰ স্কয়াৰ কি হ'ব আমি 4 দুটা পূৰণ কৰিম 4 দুটা পূৰণ কৰিলে কি হ'ব 4 4 গুণ 16 আমি কি কৰিম ইয়াতে 16 টো পাতি দিলু হল এটা কি কৰিম এই যেহেতু 2 ডিজিট নাম্বাৰ 4 ৰ স্কয়াৰ টো কি 16 হয় না 16 টো যেহেতু 2 ডিজিট নাম্বাৰ আমি ইয়াক 2 ডিজিট কৰা কোনো কাৰণে নাই হয় নহয় গতিকে আমি 16 টো 16 2 ডিজিট নাম্বাৰ পালোই গতিকে আমি 16 টো 16 ৰাখি দিম এটা কি কৰিম এই 1 টোৰ আমি স্কয়াৰ উলিয়াব লাগে এই 1 টোৰ স্কয়াৰ কি হ'ব 1 হয় নহয় 1 হল এতিয়া আমি কি কৰিম এই 6 ৰ তলত আমি 0 এটা বহাই দিম এতিয়া এই তিনিটাকে আমি কি কৰিম পূৰণ কৰিম এই তিনিটাকে পূৰণ কৰিলে কি হ'ব 1 * 4 4 4 * 2 কি হ'ব 8 ইয়াতে সোয়া 691 196 14 ৰ স্কয়াৰ হল এতিয়া আমি 15 ৰ স্কয়াৰ উলিয়াম 15 ৰ স্কয়াৰ কেনেকৈ উলিয়াম 15 স্কয়াৰ হয় নহয় প্ৰথমতে আমি এই 5 ৰ স্কয়াৰ উলিয়াম 5 ৰ স্কয়াৰ কি হ'ব 25 5 ৰ স্কয়াৰ কিমান 25 যেহেতু এই 2 ডিজিট নাম্বাৰ ইয়াক আমি 2 ডিজিট নাম্বাৰ বনোৱাৰ কোনো কাৰণে নাই হয় নহয় এতিয়া আমি কি কৰিম এই 1 ৰ স্কয়াৰ বনাম 1 ৰ স্কয়াৰ কি হ'ব 1 হল এতিয়া আমি কি কৰিম এই 1 টোৰ লগত এই 1 টো
এই তিনিটাকে আমি পূৰণ কৰিম এই তিনিটা পূৰণ কৰিলে কি হ'ব 1 into 5 5 into 2 কিমান হ'ব 10 হয় নহয় আমি 10 টো ইয়াতে পাতি দিম এটো 5 ৰ তলত আমি 0 এটা বহাম হল এতিয়া চোৱা 5 2 2 হল এতিয়া চোৱা 15 ৰ স্কয়াৰ কি হ'ব 225 তোমালোকে বুজি পাইছা নাই বুজা নাই তো টেনশন নলবা তোমালোকে ৰিপিট ভিডিওটো ৰিপিট কৰি চালে আৰামছে বুজি পাবা আৰু এটা কথা তোমালোকে মেথছক মৰম কৰিব শিকিব লাগিব যদি তোমালোকক মেথছক মৰম কৰিব শিকা তেন্তে তোমালোকক মেথছে মৰম কৰিব তেতিয়া তোমালোকে মেথছ আৰামছে কৰিব পাৰিবা গম পাইছা নাই এটা চোৱা আমি 16 উলিয়াব লাগে 16 ৰ স্কয়াৰ উলিয়াবলৈ হলে আমি 16 পাতিলো আমি স্কয়াৰ পাতিলো এই 6 ৰ স্কয়াৰ উলিয়াব লাগে 6 ৰ স্কয়াৰ উলিয়ালে কি হ'ব 36 আমি কি পাতিলো 36 পাতিলো হয় না ইয়াতে চোৱা 1 টো আমি ইয়াতে 1 ৰ স্কয়াৰ কি হ'ব 1 ৰ স্কয়াৰ 1 ইয়াতে পাতিলো আমি 6 ৰ তলত আমি কি পাতিম 0 পাতিম এটা চোৱা এই তিনিটাকে আমি কি কৰিব লাগিব 1 6 আৰু 2 এই তিনিটাকে আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব ইয়াতে চোৱা 1 into 6 কি হ'ব 6 into 2 কি হ'ব 6 into 2 12 এতিয়া আমি কি কৰিম ইয়াক প্লাস কৰিম ইয়াতে চোৱা 6 5 2 কি হল আমি এটো পালো 16 ৰ স্কয়াৰ কি পালো 256 হল এতিয়া আমি 17 ৰ উলিয়াম ইয়াতে চোৱা 17 ৰ স্কয়াৰ 17 ৰ স্কয়াৰ কি হ'ব 17 স্কয়াৰ ইয়াতে চোৱা 7 ৰ আমি স্কয়াৰ উলিয়াব লাগে কি হ'ব 7 ৰ স্কয়াৰ কি হ'ব 49 আমি কি পাতিলো 49 ইয়াতে চোৱা 1 ৰ স্কয়াৰ উলিয়াব লাগে 1 ৰ স্কয়াৰ কি হ'ব 1 হল এটা কি কৰিম আমি 9 ৰ তলত আমি কি পাতিম 0 পাতিম হল এতিয়া এই তিনিটাকে আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব ইয়াতে চোৱা 1 into 7 কিমান হ'ব 7 into 2 কিমান হ'ব 14 আমি 14 টো পাতিলো ইয়াতে এতিয়া আমি প্লাস কৰি দিলো 9 8 289 ঠিক তেনেকৈ আমি এতিয়া কি কৰিম 18 ৰ স্কয়াৰ উলিয়াম 18 ৰ স্কয়াৰ উলিয়াবলৈ হলে আমি কি কৰিব লাগিব আমি একেটা ৰুলে কৰিম ইয়াতে চোৱা স্কয়াৰ হয় নহয় ইয়াতে চোৱা 8 ৰ স্কয়াৰ উলিয়াব লাগে 8 ৰ স্কয়াৰ কি হ'ব 64 ইয়াতে চোৱা 8 ৰ স্কয়াৰ 64 আমি 64 টো ইয়াতে পাতিলো এতিয়া চোৱা এই 1 ৰ স্কয়াৰ উলিয়াব লাগে এই 1 ৰ স্কয়াৰ কেনেকৈ উলিয়াম 1 ৰ স্কয়াৰ কি হ'ব 1 আমি 1 টো ইয়াতে পাতি দিলো হল এতিয়া চোৱা 4 ৰ তলত আমি কি পাতিম 0 পাতিম বহালো এটা কি কৰিম এই তিনিটাকে আমি পূৰণ কৰিম কাক 1 8 আৰু 2 এই তিনিটাকে পূৰণ কৰিম এটা চোৱা 1 into 8 কিমান হ'ব 8 into 2 কিমান হ'ব 16 এতিয়া আমি কি কৰিম প্লাস কৰিলে কি হ'ব 4 6 plus 6 কিমান হ'ব 12 ৰ 2 ৰিমাইন্ডাৰ কিমান ইয়াত কি আহিব 3 হয় না 324 18 গুণ কিমান 324 আৰু 19 ৰ স্কয়াৰ উলিয়াব লাগে 19 ৰ স্কয়াৰ কেনেকৈ উলিয়াম আমি ইয়াতে চোৱা 19 ৰ স্কয়াৰ উলিয়াবলৈ হলে আমি এই 9 ৰ স্কয়াৰ উলিয়াব লাগিব 9 ৰ স্কয়াৰ কি হ'ব 9 ৰ স্কয়াৰ 9 গুণ একাকি কি হ'ব 81 হল এতিয়া তাৰ পিছত আমি কি কৰিম এই 1 টোৰ আমি কি কৰিব লাগিব স্কয়াৰ উলিয়াব লাগিব এই 1 টোৰ স্কয়াৰ কি হ'ব 1 ৰ স্কয়াৰ 1 হ'ব আমি 1 টো বহাই দিলো হল এতিয়া আমি এই 1 ৰ তলত আমি কি বহাম 0 এটা বহাই দিম বহাই দিলো এতিয়া কি কৰিব লাগিব এই তিনিটাকে পূৰণ কৰিব লাগিব পূৰণ মানে কি মাল্টিপ্লাই কৰিব লাগিব ইয়াতে চোৱা 1 into 9 কিমান হ'ব 9 into 2 কিমান হ'ব 18 9 দুগুণ কিমান 18 আমি কি পাতিম আতে 18 পাতিলো হল এটা প্লাস কৰি দিলো প্লাস কৰি দিয়া লগে লগে কি হ'ব 1 8 8 16 16 6 7 1 1 1 2 2 1 3 কিমান হ'ল 361 এটা চোৱা 19 ৰ স্কয়াৰ কি হ'ব 361
এটা 20 স্কয়াৰটো তোমালোকেটো সবে জানাই নহয় জানো 400 হয় নহয়